Hi, Namaskar, মই লিয়া কোটালি আৰু মই আজি এটা সম্পূৰ্ণ বেলেগ ভিডিও লৈ আহিছো যিহেতু মই আৰ্টৰি ভিডিও বিলাক বনাই থাকো গতিকে আজি মই এটা কমপ্লিট অন্য ভিডিও এটা লৈ আহিছো আৰু এই ভিডিওটো মোৰ বাবে এটা বিশেষ গতিকে সেইবাবে মই আপোনালোকৰ আগত ভিডিওটো শেয়াৰ কৰিব খুজিলো সেইবাবে মই ভিডিওটো প্ৰস্তুত কৰিলো গতিকে আপোনালোকে নিশ্চয় ভিডিওটো চাব বুলি আশা ৰাখিলো আৰু মোৰ বাবে কি স্পেশাল এই ভিডিওটো আপোনালোকে এবাৰ হেখলৈ চাব লগতে মই জনাম কিয় মোৰ বাবে এটো স্পেশাল ধন্যবাদ এই মোনাটোত বাৰু কি থাকিব পাৰে আপোনালোকে ভাবিছেনে আজি বহু দিনৰ পৰা মোৰ এটা সপোন আছিলে আৰু সেই সপোনটো মই আজি আপোনালোকৰ আগত দেখুৱাব গৈ আছো সপোন বুলি ক'লে কিছুমান সৰু সুৰা সপোন থাকে তাৰে এটা মোৰ এই সপোন এইটো মোৰ এটা বহুদিনীয়া আশা আছিলে x80 ভিভোৰ এই ফোনটো নতুনকৈ লঞ্চ কৰিছে আৰু যথেষ্টখিনি ফিউচাৰ্ছ লগতে টেকন'লজি ইউজ কৰিছে গতিকে মই এইটো বহুবাৰ চালোঁ চাই কিনে খুব প্ৰথমতে ভাবিছিলোঁ আইফোন এটা ল'ম কিন্তু আইফোনৰ যিহেতু বেটাৰীটো খুব প্ৰব্লেম হয় আৰু সেইবাবে মই মানে আইফোনটো লোৱাৰ ইমান এটা হেঁপাহ নকৰিলোঁ আৰু ভিভ'ৰ এই ফোনটো যেতিয়া লঞ্চ কৰিলে চালোঁ ভাল লাগিল যিহেতু আমাৰ মঙলিত আহি পোৱা নাছিলে আৰু ৰখি আছিলোঁ আৰু তাৰপিছত আহি গ'ল আজি মানে আজি আনিম বুলি যোৱা নাছিলোঁ কিন্তু দেখিলোঁ আহি গৈছে আৰু ভাল লাগি গ'ল লগে লগে লৈ ল'লোঁ এইটো চাওক কি সুন্দৰ এইটো হ'ল কেমেৰা বেক চাইড এইটো ফ্ৰণ্ট চাইডটো আৰু এইটো বেক চাইডটো চাওক আপোনালোকে মই ফোনটো এইবাবেই ল'লোঁ যিহেতু মই পেইণ্টিং কৰোঁ বা আৰ্ট কৰোঁ আৰু কেতিয়াবা এনেকুৱা হয় ফুৰিব গ'লে কোনোবা ভাল লোকেশ্যন এটা পালে ফটোখন ক্লিক কৰি লৈ আহিব পাৰিলে তেনেকুৱা ভাল পৰিৱেশ এটা লৈ আহিব পাৰিলে কিছু ষ্টাডি কৰিব পাৰি বা তেনেকুৱা আৰু বনাব সুবিধা হয় গতিকে সেইবাবে মই ভাবিলোঁ ভাল কেমেৰা থকা এটা মোক ফোনৰ খুব প্ৰয়োজন মোৰ বাবে এই ফোনটো এইবাবেই বিশেষ যে মই 4খন পেইণ্টিং বিক্ৰী কৰি মই এই ফোনটো ল'ব পাৰিছোঁ বা ফোনটো লৈছোঁ গতিকে সেইবাবে মোৰ এই ফোনটো এটা বিশেষ আৰু বাকী মই ফোনৰ বিষয়ে বা ফোনৰ বাকী ফিচাৰ্ছ বা কেনেকুৱা কি আছে মই বাকী ইয়াৰ পিছৰখিনি মই ইউজ কৰিলে গম পাম বাকী মোৰ ক'বলগীয়া বা মোৰ বিশেষ এই ভিডিওটো আছিলে আশা কৰোঁ আপোনালোকে শেষলৈ চাব আৰু মোৰ বাকী ভিডিঅ'বিলাকো আপোনালোকে চাব ইয়াৰ পিছত এই ফোনটোৰ পৰাই মোৰ ভিডিঅ'বিলাক কৰিম কেনেকুৱা হয় আপোনালোকে মোক জনাব মোবাইলৰ ডিজাইনটো কিন্তু বহুত সুন্দৰকৈ বনাইছে এইটো ক'বই লাগিব লগতে আৰু কি আছে চাই লওঁ এইটো পেকেটৰ ভিতৰত আৰু চাৰ্জাৰ আছে চাগে এইটোত কি আছে খুলি চাওঁ আচ্ছা ইয়াতে তোৰ আচ্ছা আচ্ছা চাৰ্জাৰ আছে চাৰ্জাৰ আছে চাৰ্জাৰটো 80 ৱাটৰ থাকিব যিহেতু মই ৰিভিউত গম পাইছোঁ এইটো আচ্ছা এয়া হেডফোন দিছে এনেইতো বাকীবিলাক আজিকালি ফোনবিলাকতো হেডফোন পোৱাই নাযায় কিনিব লাগে কিন্তু ভিভ'ত দি দিছে হেডফোনো দি দিছে আৰু এইবিলাক নিশ্চয় কাগজ পত্ৰ আচ্ছা বেক কভাৰ দি দিছে লগতে বেক কভাৰটোও দি দিছে আৰু এইটো হ'ল চিম ওলাবৰ বাবে থকা পিনটো আৰু এইখন হ'ল মোৰ আজি লোৱা যিখন ৰিচিপ্টখনত লিখা আছে 60,000 অল পেইড আৰু এয়া ইয়াতে আৰু কাগজ পত্ৰ থাকিব এইখিনি সকলোৱে জানেই মোবাইলৰ শেষত লগতে যিটো বেক কভাৰ দিছে এই বেক কভাৰটো চাওঁ এইটো বৰ সুন্দৰ বেক কভাৰ দিছে আৰু এইটো খুব ষ্ট্ৰং আছে আৰু ছফ্ট আছে মই এইটো লগাই ল'ম আচ্ছা
হেখত সকলোকে ধন্যবাদ দিলো মোর ভিডিওটো চোৱাৰ বাবে আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিব।